এক কাবলি টকা মাহা জনির ঘুরাই মাথা কার কুনি পতি মার কথা বাপ বেতা কসু কথা বাপ বেতা কসু কথা ঠিক আছে নালাগে বাৰু কান্দিব পিছে দেউতা জি হল হৈ গল এতিয়া লিলিক মই মোৰ ঘৰলৈ লৈ যাওঁ বুলি ভাবিছো কি এই তাইক সিদিনা অকলে পাই হাতত ধৰি টানিছিলি এতিয়া মোৰ আগত তাইক লৈ যোৱাৰ কথা কৈছ তোক বাৰে বাৰে ৰেহাই দিয়া যেন পাইছ নহয় ৰহ তোক আজি মই শুনক শুনক আপুনি মোক খঙেৰ আগে এতিয়া মাৰি দিব পাৰিব ময়ো হাঁপাৰৰ নিচিনাকে ধৰফৰাই মৰি যাম কিন্তু তাৰ পিছৰ পৰ্যায়টো কি হ'ব আপুনি এবাৰ ভাবি চাইছে পিছৰ পৰ্যায়ত কি হ'ব এই নগেন মাষ্টৰে পৰুৱা নকৰে বৰ্তমান কি হ'ব সেইটোহে কৰে গতিকে তই ডিঙিটো পাতি দে মই তোক শেষ কৰি দিওঁ ক'ত পলালি তই তোক আজি মই নেৰিছো ক'ত পলালি তই বেটা কুকুৰ এতিয়া ঘোঁৰা দৌৰা দি দৌৰিছ মোৰে ভুল তোক ইমান কথা কোৱাৰ চান্স দিব নালাগিছিল লগে লগে দুচেও কৰিব লাগিছিল যা আজি মৰণ নাই কাৰণে হাৰিলি আৰু চাবি দ্বিতীয় দিন যদি লগ পাওঁ তোক তোৰ মোৰ হাততে প্ৰাণবায়ু যে যাব সেইটো খাটাং কৈ দিলোঁ যা এইটো দেখোন আমাৰ ঠগে সি ইমান দৌৰিছে কিয় নাই কিবা এটা নিশ্চয় হৈছে হেজাৰ হ'লেও সি মোৰ ল'ৰা কথাটো তাৰপৰা জানি লোৱাই ভাল ৰ মই জীয়া নকৰো আপোনাক কিয় লাগে কি কিয় লাগে মানে হেজাৰ হলো তই মোৰ একমাত্ৰ সন্তান চাওঁ পলিথিনটো ক'ত পলিথিনটো ক'ত কিহৰ পলিথিন মাষ্টৰৰ জীয়েকেজৰ পলিথিনত দাঁত ভাঙি ভৰাই পঠিয়াইছে সেই দাঁতকেইটাৰ কথা কৈছো কি যে উল্টা পুল্টা কথা বকি থাকে নহয় কি দাঁত কি পলিথিন মই যে একো বুজিয়ে পোৱা নাই মোৰ আগত কথা লুকুৱাই লাভ নাই কথা ক'লে লাজ পাওঁ হা চাওঁ হাঁহি এটা মাৰচোন এই ডেকা ল'ৰাই হাঁহিলে দাঁত নাথাকিলে কেনেকুৱা লাগে মই এবাৰ চাওঁ ৰাম দেউতা আপোনাৰ লগত যে কি হ'ব নহয়
দিন দুপুৰতে আপুনি খুৰাৰ নিচিনাকৈ ধৰি অহা নাইতো। আপোনাৰ একো বিশ্বাস নাই মোৰ দাঁত চাব ন? ঠিক আছে, এই গোটেইকেইটা আছে কোচ এতিয়া হ'ল দাঁত এটাকেইটা আছে তাৰ মানে টুপিয়ে মোক টুপি পিন্ধালে। আপোনাৰ সেই মৰমৰ ভায়েকে মদৰ নিচিনা কাক কি কয় একো ঠিক নাই। আৰু আপোনালোক দুজন ভাই ককাই সেই চাইনাৰ নিচিনা মাল, এক মিনিটো গেৰেণ্টি নাই। হয় নেকি? চেট দিছে তেনেহলে থাকিব লাগিব। ঠিক আছে, আপুনি অকণমান সময় থাকক, মই দেউতাক জনাই আছো। দেউতাটো আহিলি? বগলী নিচিনাকে ডিঙি মেলি মেলি কি চাই আছ? বৰ ডাঙৰ ঘটনা এটা হ'ল দেউতা। কি ডাঙৰ ঘটনা? মই কৰি অহা যুদ্ধখনতকৈ ডাঙৰ ঘটনা নে? সেইবোৰ একো নহয়। তেনেহলে কি? অ' দেউতা, আমাৰ যে কিচিম দা। অ' কিচিম কি হ'ল? কিচিম দা বিষত চটফটে আছিল নহয়, তাৰপিছত তাৰপিছত কি হ'ল? নকওঁ কিয়? গ'ল নে কিয়? কি যোৱা নাই ৰ, কিচিম দাৰ অৱস্থা দেখি ৰাজীৱ দাক ফোন কৰি 108 মাতি হস্পিটেললৈ পঠাই দিছোঁ। খাও, তই যেনেকৈ কৈছিলি মই এতিয়া ভয় খাই গৈছিলোঁ। বোলো সেইফালে মাৰিব নোৱাৰাৰ ফল এইফালে ফলিল নেকি? আমাৰ পুষ্পা এনে নকয়, চৰেগা নাহি চালা। শুনক, মই এতিয়া ফেটিখা পেডালৰ মুখৰ আগৰ পৰা বিশ্বাসত ঘূৰি আহিব পাৰোঁ, কিন্তু আপোনাৰ দৰে মানুহ এজনক মই কাহানিও বিশ্বাসত ল'ব নোৱাৰোঁ। শুনক, আপুনি এইবিলাক ফটা লেবেল সেই কলগছ কেইডালক দিব, মোক দি লাভ নাই। আৰু এতিয়া যদি আপোনাক পুলিচে পায় নহয়, কাণৰ লতি যে ঘূৰাই ছিঙি দিব, সেইটো গম পাইছেনে নাই? পুলিচক কেনেকৈ মেনেজ কৰিব লাগে এই চেপেদা মহাজনে ভালদৰে জানে। তই মোৰ পুলিচৰ ভয় খাব নালাগে, বুজিলি? হয় নেকি? তেনেহলে এনেকে কিয় ভয়তে আঘৰিৰ দৰে জীৱনটো কাটৰ মূৰ্তিলৈ কিয় হাবিয়ে জংঘলে ঘূৰি ফুৰিছে? এইটো হ'ল চেপেদা মহাজনৰ নাটকৰ কৌশল। মই যদি এনেকৈ লুকাই নাথাকি বিন্দাচ ঘূৰি ফুৰো, পুলিচ প্ৰশাসনক মানুহে নধৰিব জানো? এই বাদ দিয়কহে আপোনাৰ কথা। এনেকৈ বেছি নাটক কৰোঁতে কৰোঁতে এদিন যেতিয়া আপোনাৰ জীৱনৰ নাটখনৰ জৱনিকা পৰিব, তেতিয়াহে গম পাব। এনেই তোক মাষ্টৰ জীয়েকে পহুকাটা দিয়া নাছিল এইবোৰ স্বভাৱৰ কাৰণে। তই দেখাতহে মানুহটো শান্ত শিষ্ট, ভিতৰি ভিতৰি তই মহাদুষ্ট। ফাইনেল ফাইনেল মাৰিবলৈ আহিছে, লাজতে এতিয়া মৰিবলৈ ঠাই বিচাৰি পোৱা নাই। হে প্ৰভু, কি যে এটা পাপৰ ফলত এনেকুৱা এজন দেউতাক পালোঁ নহয়। এনেকুৱা দেউতাক যাতে কোনো ল'ৰা ছোৱালীকে নিদিবা প্ৰভু, অশান্তি লাগি গৈছে মানে মোৰ। মিলন্দা, মোক আজি মাহাজনে সাংঘাতিক টুপি পিন্ধাই দিলে নহয়। কি কয় আই, তোকো টুপি পিন্ধালা? পিছে বান্দা টুপি পিন্ধালা নে কি টুপি পিন্ধালা? ওয়াই, এখেতক বান্দৰ টুপি নহয়, একেবাৰে হেলমেট পিন্ধাই দিলে। নহয়, কোনদিনা খেয়ে বৰ্মন দোকানীয়ে পলালে যায় একো ঠিক নাই। তাৰ মানে ঘটনা গৈ গৈ একেবাৰে শৰাইঘাটৰ ওচৰ পাইছেগৈ। খালে খালে ইহঁতে মোৰ মান সন্মান চব পানী পানী কৰি দিলে। পিছে আপোনাৰ খা খবৰ ভালে আছে নহয়? ভাল বুলি ক'ব নোৱাৰি, এই দোকানৰ আলু পিঁয়াজৰ নিচিনা দেখাত চিকচিকীয়া হৈ আছে, কিন্তু ভিতৰি পোকে খাই ফুপুলা কৰি পেলালে। তেনেহ'লে আপোনাৰ দেহ মন ভাল নহয় যেন? দেহ মন বুলিয়েই নহয়, একো যন্ত্ৰ পাতিয়ে কাম নকৰা হৈছে এনেকুৱা। হয় নেকি? তেনেহ'লে আপুনি এই পাঁচালি চকৰ গেছটোতে চাৰ্ভিচিং কৰি নলয় কিয়? চাই নাই মায়া, তুমি সেই তেল পেট্ৰল ভৰোৱা গাড়ী বুলি ভাবিছা নেকি চাৰ্ভিচিং দিবলৈ? নহয়, আপুনি যে কৈছে যন্ত্ৰ পাতিয়ে কাম কৰা নাই বুলি, সেইকাৰণেহে চাৰ্ভিচিঙৰ কথা কৈছো। তুমি কিন্তু ভাল চুঙা চাই সোপা দিব জানা দেই। মই পাৰ্লাৰত কাম কৰা মানুহ যে, কোনজন মানুহক কোনটো পেক মাৰিলে দেখিবলৈ ধুনীয়া হ'ব সেই কথা মই ভালকেই জানো।
बढ़िया बढ़िया पाइबा पाइबा अकमान डांगर हले आरो पाइबा बुझन नै पिसे मास्टर दा पुलिस एखन मौमाखि उरानि गुटे काखनन घुरि पुरिसे एबारबा किबा होय घुरि बय ए नगेन मास्टरे सेपना महाजनर पर पुरा केस दिसे हां किहत गेबार ठीक मते दिबो सेखाने गाउखनत मौमाखि घुराति घुरि आसे महाजन क्या संहत्र पाले ने ना एक सन्धान पा ना बारे बारे पलाय जाए बड़ुरधर मानु मिलंदा मूक आज महाजने सांघातिक टुपी पिंधा दिल न কি কই আই তোকো টুপি পিন্ধালা পিছে বান্দা টুপি পিন্ধালা না কি টুপি পিন্ধালা ওই এখেতক বান্দর টুপি না হয় একেবারে হেলমেট পিনাই দিলে উলুন্দা মুখ সাধা মারবা দিয়ে পেশাব করে আহুম বলি পোলাই গল নহি বাপ রে বাপ কি ধুরুম ধুর মানুয়ে বাপ্পা ওই তাজি নাম সেপাটা মাজান হইছি এনাই হ নাই বুঝছি তা ধরা ব্যবস্থা করো যে কোনো কষ্ট করি হলেও মাজানো ধরো গাঁওখানের মস্ত অশান্তি হয়েছি অকল মাজানো ঘরতে নহ হ্যাঁ ধরে এই টুপি ধরা আর ঠকেশ্বর তিনু টাকা ধরে যাও তেতিয়া যদি আমার গাঁওখানত অল্প শান্তি পড়ে তার ভাই টুপি ধরে কি কেউ কম বস্তু নহয় তার এতিয়ালৈকে আমি নাম গুনেই পোৱা নাই নাম গুনেই নাই তাক মই লোক পালে পুলিশক বাটনা চাম ডাইরেক্ট ঘিসে কুর দিম হি মোর ফকির কোকাল ভাঙি মেডিকেল পেলাই থৈ দিছে কুম হাঙ্গরি কাম করছে নাহি পারু এবিলাক বাদ দিও পিছে মিলন এতিয়া আমাক সিহঁতক বিচাৰি পোৱাটো বৰ কঠিন হৈছে নহয় ও স্যার আপোনালোকে আগতে চেষ্টা কৰক ধৰিবৰ কাৰণে যদি কিবা কাৰণত আপোনালোকৰ চেষ্টা বিফল হৈ যায় তাৰপিছত মোক ক'ব মই হেন্দুক ধৰি দিম খাটাং কথা কৈছো কি কয় কথানে সঁচাই কৈছো সঁচাই কৈছো আপোনালোকে নললে তেতিয়া মোক ক'ব তাৰপিছত মই তাবিজ দিম 100% গ্যারান্টি আছে কই না মিলন দা দস্তুৰ মই ঠিক আছে মিলন এই বিষয়ে আমি পিছত আলোচনা কৰিম হয় কি আমি হিহঁতক বিচাৰি যাওঁ হয় যাও যাও বিচাৰি যাও সোনকালে ধৰক পাল্লে বুঝছে বলা আমি যাও হয় যাব যাব আও মিলন দা যা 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 এই পুলিশ হাকিম মই এমএলএ মিনিষ্টার কাকো না নকৰো বুঝছে সুবিধা পালি এটা বিচুদি মালটো ঘটি বুঝা নাই এতিয়া এটা সুবিধা পাইছো গতি মালটো নঘটি মই কি করিম খুঁটবাই লাগবো জুনেই নহ মই মাল দিমে আও দিয়া বুঝা ছায়া এই হগুনে খোৱাটোৱে আমাৰ গোটেই ঘৰখন উই পোকে খোৱা দি খালে যেনেকেই নহওক এবাৰ চেপেটা মহাজনক পুলিশৰ হাতত গতাই দিবলৈ চাওঁ নহলে তাৰ তেলটো খুব বাঢ়িছে তেল তাৰ বাঢ়িছে এইবাৰ তাৰ পুলিশে তেল কাঢ়িব বুইছা ছায়া এই সৰিয়হৰ মিলত যেনেকে সৰিয়হ হেনেকে খুনি খুনি তেল বাহিৰ কৰে তাৰো তেল বাহিৰ কৰি দিব বাপেকে ভালকে ধৰক সিহঁতক ময়ো পালে আপোনাক খবৰ দিম এতিয়া মই যাওঁ নেকি চাহটা একাপ দিব লাগিছিল নহয় হ'ব দিয়ক বেলেগ এদিন খাম আজিলৈ আহোঁ আহিবা দেই চেপেটা মহাজনৰ কাল চমু চাপি আহিছে এইবাৰ উচিত শিক্ষা পাব এই নগেন মাষ্টৰক কি চিনি পোৱা নাই আমাৰ লিলিবা কত গল এই লিলি লিলি ওয়া খুড়া পখিলা হৰ্ড আছেনে কিয় লাগে ও দুইটাই লগ লাগি লৰাৰ কথা পাতিবলে তহঁতৰ কথা মই নাজানো বুলি ভাবিছ নেকি খুড়াই যি কথা গিলা কওঁ আৰু লৰাৰ কথা পাতিম নেকি লগৰ ছোৱালী সুখ দুখৰ কথা পাতিম কি সুখ দুখৰ কথা পাতিবি মোৰ জনা আছে ঐ মোৰ ছোৱালীৰ স্বভাৱ তহঁতৰ নিচিনা পানী পানী নহয় এ জানো দিয়ক আপোনাৰ ছোৱালীৰ স্বভাৱ কিমান গাখীৰ গাখীৰ ফটুৱা গেলামাল দোকানী এটাৰ লগত লিলিমাই কৰি আছে আমি যেন নাজানো হে কি তাৰমানে আমাৰ পখিলা আৰু দোকানীটোৰ কথাবোৰ মোবাইলত ৰিলছৰ নিচিনাকৈ ভাইৰেল হৈ গৈছে অকল ভাইৰেলে নহয় কোনদিনা খেয়ে বৰ্মন দোকানীয়ে পলাই লৈ যায় একো ঠিক নাই তাৰমানে ঘটনা গৈ গৈ একেবাৰে শৰাইঘাটৰ ওচৰ পাইছেগৈ খালে খালে ইহঁতে মোৰ মান সন্মান চব পানী পানী কৰি দিলে কিনো বেয়া হৈছি আপোনালোকে ফ্ৰীতে গেলামালৰ দোকানৰ বস্তু খাই থাকিব পাৰিবি মোৰ মতে তাইক সোনকালে বিয়া দি দিয়ক মই আহো দিয়ক এই পেনগুটিয়ে জীয়াটোৱে মোক বিয়াৰ পৰামৰ্শ দেই তাই বাৰু বিয়াৰ পৰামৰ্শ দি মোক হত্যা কৰিলে নেকি ৰ বেটি তোকো মই কেতিয়া পাওঁ পানী পানী কৰি দিম তোৰ অৱস্থা কানাইক চিনি পোৱা নাই হে কি হ'ল দেউতা কিয় মাতিছিলি মাতিছিলো মানে আমাৰ ঘৰলৈ অলপ পিছত ভাল খবৰ আহি আছে মই বজাৰলৈ গৈ
টনটনিয়া কণী পাৰু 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 পাৰুকে থকা মুৰ্গী এটা আনি ডব্বাই খানা খাব লাগিব। কিহৰ কাৰণে দেউতা? আৰু ভাল খবৰটো কি? ভাল খবৰ মানে কিছু মুহূৰ্তৰ পিছত ভাল খবৰটো আহি আছে, বুইছা? বিৰাট ভাল খবৰ। এই ধুৰন্ধৰ শিয়াল আমাৰ গাঁৱৰে চেপেটা মহাজনক পুলিচে ধৰি আনিব এতিয়া। এই মাত্ৰ এই বান্দৰী খুন্দৰী বনোৱা চায়নে মায়া বিউটি পাৰ্লাৰৰ বিউটিচিয়ানজনী আহিছে, তাইহে খবৰ দি থৈ গ'ল। আহিছিল, ইমান ভাল খবৰ এটা দি গ'ল মানুহজনীক, তোৰ পানীৰ গিলাচো দিব নোৱাৰিলো। এইবাৰ আহিলে তাই মাছে মাংসে দৈয়ে পনীৰে ঠিকছে খুৱাই পেট ফুলাই গেষ্ট্ৰিক কৰি পঠিয়াম বাপেকে। হ'ব, সেইবোৰ বাদ দেচোন দেউতা, এইবাৰ পুলিচক লগ পালে ভালকৈ বুজাবি, নেক্সট টাইম যাতে সিহঁতে পলাই হাৰিব নোৱাৰে। ঠিকেই কৈছে তই, মই এবাৰ পুলিচক লগ ধৰিব লাগিব, পাৰিলে তাক ডাইৰেক্ট এনকাউণ্টাৰ কৰি দিবলৈ ক'ম। এনকাউণ্টাৰ কৰিব নালাগে, পাৰিলে সিহঁতক থানালৈ ধৰি লৈ গৈ যাৱজ্জীৱন কাৰাদণ্ড দিব লাগে। অঁ, সেইটোৱে কৰিব লাগিব, বুজিছ? আচ্ছা, তই ভাতকেইটা বনাই থবি, মই অলপ ওলাই যাওঁ, আহোঁতে মাংস অলপ লৈ আহিম। কিহৰ মাংস আনিবি দেউতা? মাৰো ঘৰত নাই, কিহৰ মাংস আনিবি আৰু, এই পাম দিয়া মাংসটো যে সেইটোকে লৈ আহিম। পাম দিয়া মাংস মানে দেউতা? চয়াবিন আকৌ, তোৰ গৰম পানীত দিলে ফুলি নাযায় জানো? হে, হ'ব, জিয়ান আনি মুঠতে সোনকালে আহিবি। অঁ, যা যা, ময়ো চাই ল'ম এইবাৰ চেপেটাক পুলিচে ধৰিব পাৰে নে নোৱাৰে, আৰু যদি কেনেবাকে ধৰিব পাৰিলে গোটেই গাঁওখনতে মই ডবল পাৰ্টি দিম বাপেকে, ডবল পাৰ্টি দিম। সিদিনাখন তই মোক যা এটা কথা কৈ ভয় দেখুৱাইছিলি, আৰু আজিও তই একেটা কথাকে কৈছ, এজনী সামান্য তিৰোতা কলা মোক বগা কৰা তই মোক পুলিচৰ ভয় দেখুৱাবলৈ আহিছ, হা? মোক ধেমালি কৰিবলৈ আহিছ, আজিৰ পৰা তই মোক মোক নেদেখুৱাবি। লিলিয়ে ইনডাইৰেক্টলি হ'লেও তোৰ গাত হাত দিছে, আৰু এই পুষ্পানে ফুচকা বোলাটোৱে মোক সিহঁতৰ ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিছে। অ' মহাজন খুৰা, ৰবচোন ৰব, পুলিচলৈ আপোনাৰ ভয় ভীত নাই নেকি? ইমান যে বিন্দাচকে ঘূৰি ফুৰিছে। কথা ক'বলৈ আহিছে, মই চোৰ ডকাইত পুলিচলৈ যে ভয় কৰিম? চোৰতকৈও আপুনি ওপৰত, মই বেলেগ ধৰণৰ পানী দেই আপুনি। কথা ক'বলৈ আহিছে, মানুহ জাতিটোৱে বৰ আচৰিত প্ৰাণী, সেইটো কি ক'বলগীয়া কথা নেকি? মোৰ নাম কি? চেপেটা মহাজন। চেপেটা মহাজন, কাকো কেয়াৰ কৰাত নাই, ফাইনেল, বুজিলি? এইমাত্ৰ মই লিলিহঁতৰ ঘৰৰ পৰা আহিলোঁ, আপোনাৰ ওপৰত দহটামান কেছ জাপি দিছে, আপুনি গম পাইছে নাই? দহটা নালাগে, বিশটা কেছ জাপি দিয়ক, তাতে তোৰ কি হ'ল? সিদিনাখন তই মোক যা এটা কথা কৈ ভয় দেখুৱাইছিলি, আৰু আজিও তই একেটা কথাকে কৈছ, এজনী সামান্য তিৰোতা কলা মোক বগা কৰা তই মোক পুলিচৰ ভয় দেখুৱাবলৈ আহিছ, হা? মোক ধেমালি কৰিবলৈ আহিছ, আজিৰ পৰা তই মোক মোক নেদেখুৱাবি, ফাইনেল, নহ'লে বাৰ বজাই দিম। চেপেটা মহাজন হয়। বুঢ়াই মোক ভয় দেখুৱাইছে, যা যা, গম পাবি নহয়। অ' ছাৰ, কিবা ভাল খবৰ আছেনে, মানে সিহঁতৰ সংসূত্ৰ পালেনে নাই? আমি বিচাৰি আছোঁ, বুজিছেনে, ধৰিবই পৰা নাই। এই মহাজন বিৰাট চতুৰ, শিয়ালতকৈ ধূৰ্ত, অঁ, সাংঘাতিক ধুৰন্ধৰ মানুহ। অ' ছাৰ, এটা কথা কওঁ, আপোনালোকে হেমাহি কৰা নাইতো, কাৰণ এটা এটাকৈ দুইটা ভাই ককাই ধৰা পৰাৰ পিছতো কেনেকৈ ওলাই যাবলৈ পালে? আমি ধৰাৰ পিছত সি দৌৰি পলাই গৈছে। নাই ছাৰ, এটা কথা কওঁ, বেয়া নাপাব ছাৰ। নাপাওঁ, কওক। মানে মহাজনে তলে তলে আপোনালোকৰ লগত এইটো মিলা মিলি কৰা নাইতো। হেৰি, কি কথা কয়, কথা অলপ ভালকে ক'ব, আমি সেই ঘোষ কৰা পুলিচ নহয়। আমি দৰমহা পাওঁতো সিহঁতক আমি দিনে ৰাতি বিচাৰি আছো, আমি এদিন হ'লেও তেওঁলোকক ধৰিম, এনে কথা নক'ব আপুনি। অঁ, নক'ব আপুনি। নকওঁ বাৰু, কিন্তু আপোনালোকৰ হাতৰ পৰা আছামী কেনেকে পলাই যাবলৈ পালে, সেইটোহে মোৰ সন্দেহ হৈছে। এই দুইজনে আমাক সাংঘাতিক মিছা কথা কৈ পলাইছে, বুজিছেনে? অঁ, দুইজনে মিছা কথা কৈ দৌৰি পলাইছে, আপুনি কিয় বিশ্বাস নকৰে? পলাইছে বাৰু, বুজি পাইছোঁ, কিন্তু পলাওঁতে আপোনালোকে এনকাউণ্টাৰ কিয় কৰি নিদিলে? ৰ'ব, আপুনি কোৱাৰ দৰে আমি যেনে তেনে এনকাউণ্টাৰ কৰিব নোৱাৰোঁ নহয়, এইটো ওপৰৱালাৰ পাৰ্মিশ্যন লাগিব। অঁ, দস্তুৰত আমাক পাৰ্মিশ্যন লাগিব, তেতিয়াহে আমি পাৰিম, আপুনি ক'লেই নহ'ব নহয়। তাৰোপৰি চেপেটা মহাজন ইমান দুৰ্দৰ্শ ডকাইতো নহয় আৰু মাৰ্ডাৰকাৰীও নহয়, আৰু আমি আমাৰ ৰুল ৰেগুলেশ্যন মানিহে কাম কৰিব পাৰোঁ, তেনেকৈ আমি কৰিব নোৱাৰিম নহয়। মুঠতে ছাৰ, এইবাৰ যিকোনো উপায়েৰে সিহঁতক ধৰক, নহ'লে ছাৰ আৰু মই বেলেগ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম, মানে ওপৰলৈ যাবলৈ বাধ্য হ'ম ছাৰ।
আমিতো আমার কর্তব্য পালন করবলে আইসো এনে অহা নাই নয় জানো আর স্যার আপনার হাততে এই দিল যি করে করব আর মাস্টার আমি তো আমার কর্তব্য করিয়ে আসো আমি তাক যিকোনো প্রকারে ধরিমেই হ্যাঁ আমি তাক কম দিনের ভিতরেতে ধরিম স্যার আমি যাও নাকি এটা হ্যাঁ যাও গলা মাস্টার হ্যাঁ আমি এটা যাও হ্যাঁ যাও যদি তেওঁলোকৰ কিবা সন্ধান পায় আমাক জনাবলে নাপাহৰি হ্যাঁ জানাম আমি আহো এতিয়া বলা যাও এওলুক পুলিশ খবর দি মই গছত গৰু উঠা কথা কবলে আহিছে মুখৰ আগতে ঘূৰি ফুৰিছে সেই দুটা ধৰিব পৰা নাই মোৰ সন্দেহ মহাজনৰ লগত তলে তলে এইখন কৰা নাইতো মিলা মিছা হে চাহৰিয়া সিহঁতৰ ঘৰখনে আমাৰ ঘৰখনক ধোঁৱা কোৱা দেখুৱাই দিছে দিছেনে নাই দিছে কিন্তু আমাৰ দেউতাৰেতো সিহঁতৰ ঘৰখনক ধোঁৱা কোৱা নেদেখুৱাকৈ থকা নাই কিন্তু মই এটা কথা ভাবিছো কি লিলিয়ে ইনডাইরেক্টলি হলেও দুর্গাত হাত দিছে আৰু এই পুষ্পানে ফুচকা বোলাটোৱে মোক সিহঁতৰ ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিছে গতিকে জানো আপুনি আকৌ সিহঁতৰ ঘৰখনৰ লগত কাজিয়া লগাৰ কিবা এটা বাহানা বিচাৰি ফুৰিছে ন ন আমি যদি সিহঁতৰ ওপৰত এতিয়া উল্টাই কেছ এটা দিওঁ তেনে হ'ব এই কাম নাই আৰু আপোনাৰ চাওক খুৰা এনেই আমাৰ কেছেৰে চাগে থানাৰ বহি ভৰ্তি হৈ পৰিছে এতিয়া যদি আকৌ এইবিলাক উল্টা পুল্টা কৰোঁ আকৌ জানো জামেলাত নফচিম নহয় ভতিজা সিহঁতক মই মনত থকাকৈ শাস্তি এটা দিব নোৱাৰিলে মই শান্তি নাপাম বুজিছ আনক শাস্তি দিয়াৰ আগতে আমি যে ইমান শাস্তি ভুগি আছো অন্তত সেইটো কথা ভাবক বাৰু বাদ দিয়ক বলক এতিয়া ভতিজা তই গৈ থাক যা মই নেলুডাল আৰু অলপ কিয় নল'লে ৰাতিটো পোহৰে নহ'ব আপুনি কিমান খায় এসোপা এনেকৈ যদি ৰাতি আপোনাক অকলে অকলে ঘূৰি থকা দেখে নহয় পুলিচ পেট্ৰলিঙে পালে আপোনাক উঠাই লৈ যাব বলক নাপায় বুজিছ কি হল দেউতা তই যাব ওলালি নেকি অ মই যাবলৈ ওলালো বেমাৰীটো খবৰ কৰি আহো কত কি হৈছে একোতো গম নাপাওঁ আচ্ছা ৰচোন ৰ তই মাৰক খবৰ কৰিলি নে মই মাক ফোন কৰিছিলো মই বাহিৰে বাহিৰে হস্পিটেললৈ যাম বুলি কৈছে মইতো নগলে হ'ব ন কিয় তই ঘৰত অকলে থাকিবলৈ ভয় কৰিবি নেকি হয় মই তাকো ভয় নকৰো কিন্তু অকলে থাকিবলৈ বেয়া লাগে দেচোন একো নহয় দে মাৰে যদি সোনকালে হস্পিটেললৈ যায় মই ঘৰলৈ গুচি আহিম সোনকালে তই খালি অলপ সাৱধানে থাকিবি গম পাইছই নহয় ঘটনাবিলাক ঠিক আছে দেউতা তই সোনকালে যা নহ'লে অ হ'ব দে তই এটা কাম কৰিবি এই হাঁহ ছাগলীকেইটা ভালদৰে বান্ধি থবি আৰু এটা কথা হ'ল নহয় এই ৰাতিপুৱাই কণী পৰা কণীকেইটা আনাই নাই তই এইকেইটা আনি থবি বুজিছ নহ'লে এই শিয়াল কুকুৰে খাব পাৰে নহয় হ'ব দেউতা ঘৰৰ কাম মই চব চম্ভালি ল'ম যা তই চিন্তা কৰিব নালাগে মুঠতে তই সোনকালে আহিবি বাৰু হ'ব দে মই আহোঁ আৰু তোক কি কি কামৰ কথা ক'লো মনত আছে নহয় আছে দেউতা কিয় নাথাকিব অ ঠিক আছে কিন্তু অলপ সাৱধান থাকিবি বুজি পাইছ নহয় মই আহোঁ বুজিছ ঘৰখনত যে কি এইবোৰ ঘটনা ঘটে নহয় এটা এৰি এটা নুগুচেই মই ইমানখিনি মিলাব লাগিব মিলাব লাগিব আৰু এসমান দে নহয় এতিয়া মিলাব পাৰিবি যা দেখা সঁচাকৈ দেই ককাইদেউ তোৰ নামটো এনেই চেপেটা নহয়